নমস্কার শ্রীময় আজি খন্ডলে আপনালোক সকলোকে স্বাগতম জানাইছো মই প্রিয়াঙ্কা আজি আমি কথা পাতিব লৈছো আমাৰ চুলিখিনি বিষয়ে এখৰ কথা আছে যে চুলিখিনি আমাৰ সৌন্দৰ্য একোসা সুন্দৰ চুলিয়ে আমাৰ সৌন্দৰ্যক দুগুণ বঢ়াই তুলিব পাৰে অকল দুগুণেই কিমান গুণ যে বৃদ্ধি কৰিব পাৰে আমি হয়তো নিজেই নাজানো সঁচাকৈ যেতিয়া ধুনীয়া চুলিয়ে কুসা আমাৰ থাকে আমাক যেন একোৱে নালাগে কিন্তু এটা কথা বাৰু কেতিয়াবা মন কৰিছেনে যে আজিকালি আমি ষ্টাইলিঙৰ নামত চুলিখিনি যথেষ্ট অনিষ্ট কৰোঁ আমি হেয়াৰ ষ্ট্ৰেটনিং হওক কালাৰ হওক আমি কৰোঁ আৰু যাৰ ফলত আমাৰ চুলিখিনি নষ্ট হৈ পৰে কিন্তু সেইবুলি আমি ষ্টাইল নকৰাকৈ থাকিবও নোৱাৰোঁ আমি কৰিব লাগে কিন্তু যেনে যি অনুপাতে আমি কৰোঁ সেই অনুপাতে আমি জানো যত্ন লওঁ সেইটো ডাঙৰ কথা হৈ পৰিছে কাৰণ আজিকালি আমাৰ সময় নাথাকে আৰু সময়ৰ অভাৱতে আমি আমাৰ চুলিখিনিক আমি কেমিকেলি আমি ট্ৰিটমেণ্ট কৰোঁ আমি ষ্টাইলিং কৰোঁ কিন্তু তাৰপিছত হয়তো যিখিনি যত্ন ল'বলগীয়া থাকে সেইখিনি কৰিবলৈ সময় নাপাওঁ আৰু যাৰ ফলতে আমাৰ চুলিখিনি দিনক দিনে বেয়া হৈ গৈ থাকে আৰু চুলি সৰা হওক চুলি ফটা হওক চুলি পকা হওক এই সকলোখিনি যেন ইটোৰ লগত সিটো সোমাই থাকে যদি চুলিখিনি ষ্ট্ৰেট কৰাইছে হয়তো কিছুমানৰ পকিছে বুলি শুনিব হয়তো কাৰোবাৰ সৰিছে বুলি শুনিব মুঠতে বিভিন্নজনৰ বিভিন্ন সমস্যা চুলিক লৈ আমি চুলিখিনি কেনেকৈ ভালকৈ ৰাখিব পাৰোঁ ষ্টাইল আমি কৰিম কিন্তু ষ্টাইল কৰাৰ পিছতো চুলিখিনি আমি নিয়মীয়া যত্ন ল'বলৈ কি কৰিম সেই বিষয়ে আজি আমাক জনাব হেয়াৰ ষ্টাইলিষ্ট ৰাজুৱে আহক আমি লগ পাওঁ কথা পাতোঁ আৰু আমি জানো চুলিখিনি ভালে ৰখাৰ টিপছ এতিয়া মোৰ লগত আছে হেয়াৰ ষ্টাইলিষ্ট ৰাজু ৰিয়াজ আমি কথা পাতিম তেওঁৰ সৈতে স্বাগতম জনাইছোঁ নমস্কাৰ মই ৰাজু ৰিয়াজ এতিয়া আমি আহোঁ আমাৰ কথাৰ প্ৰসংগলৈ আমাৰ চুলিখিনি কাৰণ চুলিখিনিয়ে আমাৰ সকলো আমাৰ ধুনীয়া আমি কোন কেনেকুৱা হ'ব মেইন চব গোটেইখিনি ডিপেণ্ড কৰে এবছলুটলি ৰাইট তুমি একদম সঁচা কথা কৈছা হেয়াৰটো মেইন মানে চাব গ'লে এটা ইটছ লাইক অৰ্গেন এনেকুৱা এনেকুৱা লাগে কি হয় না সেইটোৱে যে চুলিখিনি থকা মানে আমাৰ একো নালাগে একো নালাগে চব মানে চব বিউটি তাৰ ওপৰত ডিপেণ্ড কৰে মানে এনেকুৱা চব মানে কিন্তু এতিয়া এগৰাকী আপুনি হেয়াৰ ষ্টাইলিষ্ট আজিৰ পৰা বহুত বছৰ ধৰি কিমান বছৰ হৈছে মোৰ এতিয়া 18 years তোমাৰ হৈ গ'ল মানে মোটামুটি 18 years এতিয়া 18 বছৰ ধৰি আপুনি এগৰাকী ষ্টাইলিষ্ট হিচাপে জড়িত বিভিন্ন ধৰণৰ আজিকালি হেয়াৰ ষ্টাইল আমি কৰোঁ ষ্ট্ৰেটনিং হওক কালাৰ হওক ষ্টাইল কৰিব লাগে আমি জানো আৰু আপুনি সেইটোৱে কৰি আহিছে সদায় চুলিখিনিক ধুনীয়া ধুনীয়া ষ্টাইল কৰি যোনে যি বিচাৰে সেইটো কৰি পেলাই সকলোকে নিজে বিচৰা ধৰণে ধুনীয়া ৰূপ এটা দিবলৈ যত্ন কৰে কিন্তু আজি এনেকুৱা দেখা যায় যে আমি ষ্টাইলিঙৰ নামত চুলিখিনিক লৈ পেলাই যিকোনো কামেই কৰোঁ যেতিয়াই এক্সট্ৰিম গুচি যাওঁ যেনেকুৱা দুটা তিনিটা কালাৰ আমি ইউজ কৰোঁ ঘনাই ইউজ কৰোঁ কম ডুৰেশ্যনত আমি ইউজ কৰোঁ এতিয়া আমাৰ মন গৈছে আজি মন গৈছে ৰঙা কৰিব কালি মন গৈছে গ্ৰীণ কৰিলেলি ট্ৰেণ্ডত চলি আছে কিছুমানৰ তেনেকুৱা অভ্যাস থাকে আৰু যেতিয়া এই অভ্যাসটো থাকে তেতিয়া মই ভাবোঁ টিনেজাৰ্ছত ইমান ক্ষতি নহয় কাৰণ তেওঁলোকে সৰু এটা এজো কথা থাকে যে বাৰে বাৰে হেল্ডি থাকে ইমান এটা নাথাকে ডায়েটবিলাকো ঠিক থাকে কাৰণ এজেও বহুত হেল্প কৰে তেওঁলোকৰ যিখিনি যেনেকুৱা মন যায় তেনেকুৱা ইউজ কৰিলেও তেওঁলোকৰ মানে হয় প্ৰব্লেম নহয় বুলি নকওঁ কিন্তু কম হয় মানে চুলি সৰিছে ইমান নটিচতো নাহে কিন্তু যেতিয়া এটা এজ পাৰ হয় 25 বা 30 হয় তাৰপিছত তেওঁলোকে কিন্তু বেছি ৰিয়েলাইজ কৰে যে চুলিখিনি মোৰ শেষ হৈ গৈছে সৰি গৈছে মানে তেতিয়া হাহাকাৰ অৱস্থা হয় যে চুলি মোৰ সৰি গ'ল এতিয়া কথা হ'ল মানুহেতো ধুনীয়া থাকিব লাগিব ষ্টাইল কৰিবই লাগিব কিন্তু তাৰপিছতো আমি চুলিখিনি হেল্ডি কৰিবলৈ কি কৰিব লাগিব যে টিনেজাৰ কৰিলে চুলিটো ইমান নহয় আৰু আফটাৰ 30 বা 40 বহুত এই হৈ যায় মানুহ অলপ কনচিয়াছ হৈ যায় কনচাৰ্ণ হৈ যায় কিন্তু ভাল কথা কৈছে এইটো কিন্তু একচুৱেলি আজিকালি ডেমেজ হোৱাৰ কাৰণ হয় মানে ভেৰি ফ্ৰিকুৱেণ্টলি মানে কালাৰ অন কালাৰ ষ্ট্ৰেটনিং অন ষ্ট্ৰেটনিং মানে এইবিলাক দিজ আৰ ভেৰি হাৰ্ছ কেমিকেল ৰাইট চ' এইটো বহুত ফ্ৰিকুৱেণ্টলি কৰাটো ভাল নহয় তাকে চুলি তাৰে ওপৰত কৰাৰ ওপৰতে কৰা যায় তো কি হয় আমাৰ ইলাষ্টিচিটিটো নাইকিয়া হৈ যায় আৰু এটা ষ্ট্ৰেটনিংটো এটা কেমিকেলে হয় কেমিকেল এক্সেক্টলি এইবিলাক কালাৰ হয় তাৰপিছত কালাৰ কৰিলা ষ্ট্ৰেটনিঙো আৰু কালাৰো খুব ৰিপিট কৰিব নালাগে ইণ্টাৰভেল এটা থাকিব লাগে কিমান দিনৰ
ধৰিলোৱা এটা তুমি স্প্ৰেডিং এটা কৰিছা তেনেকৈ ধৰিলোৱা আঠ মাহ ন মাহ বা এক বছৰ কৰিলা আজি স্প্ৰেডিং কৰিলা তাৰ এফেক্টটো থাকেইতো অলৰেডি এটা স্প্ৰেড কৰিলা তাৰ ওপৰতে তুমি যদি স্প্ৰেডিং আৰু এবাৰ ফ্ৰিকুৱেণ্টলি কৰি দিয়া হোৱাট উইল হেপেন অলৰেডি দ্য কেমিকেল ট্ৰিটেড হেয়াৰ আৰু বাৰে বাৰে কৰিলে ইট উইল বিকাম ভেৰি উইক ৰাইট ডেমেজ হৈ যাব ব্ৰেকেজ হৈ যাব ইলাষ্টিচিটি নাথাকিব বাৰে বাৰে এগেইন ৰিগ্ৰোথ হ'লে কিছুমান মই এনেকুৱা মন কৰিছোঁ মই নিজৰ নিজৰো যদি কওঁ ডেফিনেটলি এইটো হ'ব এয়া তোমাৰ এক্সপেৰিয়েঞ্চ চুলিখিনি চুলিয়ে ছিঙি যায় এনেকুৱা হয়তো যেতিয়া কালাৰ কৰাৰ পিছত চুলিখিনি এনেকুৱা যদি চুওঁ এইখিনিতে ছিঙি যায় মানে জোৰ দিব নালাগে কিন্তু এতিয়া টাচত মোৰ ভাল হৈছে আহিলে ভাল হ'ব আচ্ছা প্ৰিয়ংকা তুমি কৈছা যদি চুলি কিছুমানৰ আছে বা তোমাৰো তোমাৰ কথা কৈছা বহুত ভাল কথা কৈছে যে কালাৰ কৰিলে বা কিবা এটা কৰিলে চুলিটো মানে ধৰিলে যদি স্পেচ ছিঙি দৰে টানিলে ছিঙি যায় বিকজ তাতে ইলাষ্টিচিটি নাথাকে কেমিকেল কৰিলে কি হয় যিমান কেমিকেল লগোৱা ভাল কথা ষ্টাইল কৰিবৰ কাৰণে কেমিকেল কৰিব লাগিব কোনো বেয়া কথা নাই ষ্ট্ৰেটনিং কৰক কালাৰ কৰক হোৱাট এভাৰ ইউ ৱান্ট টু ডু ইট বাট ৰিপেয়াৰ ট্ৰিটমেণ্টটো বহুত দৰকাৰ হয় তাৰমানে যেনেকৈ গাড়ী এটা ডেমেজ হয় তাক আকৌ ৰিপেয়াৰ কৰে ছেইম তেনেকুৱা আমাৰো আছে ডেমেজ ইট ৰিপেয়াৰিং উই ন' যে কেমিকেল লগালে এই হ'ব ডেফিনেটলি উই লুজ দ্য চাইন অফ অৰ হেয়াৰ চিল্কিনেছ থাকে না বাট এইকাৰণে বনাইছে যদি তোমাৰ ইলাষ্টিচিটি যদি ৰিষ্টৰ কৰিব লাগে সো দেৰ ইজ মেনি ম'ৰ ট্ৰিটমেণ্ট ইন আৱাৰ চেলন বিভিন্ন ধৰণৰ ট্ৰিটমেণ্ট আছে কি কি ট্ৰিটমেণ্ট আছে আমি সাধাৰণতে স্পা কৰোঁ তাৰ বাহিৰেও আৰু কেনেকুৱা ধৰণৰ আছে এতিয়া এটা কথা কোৱা হয় যে যেতিয়া আমি স্পা কৰোঁ চুলিখিনি ভাল থাকে মানে যিকোনো কালাৰ কৰোঁ যি অত্যাচাৰ নকৰোঁ স্পা কৰিবলি ন' স্পা বাট হেয়াৰ স্পা কৰে কি হেয়াৰ স্পা কৰে ডিটক্স নাৰিছ আৰু ডিছফেচ কৰে চ' স্পা ইজ ভেৰি গুড এতিয়া নাৰিছমেণ্ট ট্ৰিটমেণ্ট কৰিব লাগে বহুত ভাল কিন্তু দিছ ইজ নট এডভান্স পাৱাৰফুল নহয় স্পাটো ইমান পাৱাৰফুল নহয় উই হেভ মেনি টাইপছ অফ পাৱাৰফুল ট্ৰিটমেণ্ট এভেইলেবল লাইক স্মাৰ্ট মানে বণ্ড হয় স্মাৰ্ট বণ্ড থাকে আমাৰ তাতে কোনো কোম্পানী নহয় স্মাৰ্ট বণ্ড আছে বণ্ড ডিফেণ্ডাৰ আছে পাৱাৰ মিক্স আছে এণ্ড মেনি ম'ৰ আৰু বহুত আছে চ' একচুৱেলি কি হয় চুলি যে ছিঙা কথা কৈছা ব্ৰেকেজ হয় কিয় ব্ৰেকেজ হয় বিকজ দ্য ৰিপিটিং কেমিকেল বাৰে বাৰে কেপিং কেমিকেল লগোৱা আছে বিকজ দ্য হাৰ্ছ কেমিকেল এইটো কাৰণে তোমাৰ চুলিটো ফ্ৰিজ হৈ যায় এণ্ড ব্ৰেক হয় তো তাক ষ্ট্ৰেংথ আনিবৰ কাৰণে ইউ হেভ টু ডু দ্য ষ্ট্ৰেংথেনিং ছিষ্টেম যোনটো বন ষ্ট্ৰেংথেনিং ট্ৰিটমেণ্ট থাকে তোমাক ইউ হেভ টু আছ ইউ হেয়াৰ ষ্টাইলিষ্ট হেয়াৰ এক্সপাৰ্ট দে উইল গিভ ইউ দ্য তুমি ক'ব লাগিব যে মোৰ চুলিটো ছিঙি আছে মোৰ হেয়াৰটো বহুত কমজোৰ হৈ গৈছে উইক হৈছে চ' উইল গিভ মেনি মোৰ ট্ৰিটমেণ্ট আছে যেনেকৈ বনটো তোমাৰ হেয়াৰটো ষ্ট্ৰেংথেনিং নট ষ্ট্ৰেংথেনিং ষ্ট্ৰেংথ বাৰে বাৰে যেতিয়া কিবা কেমিকেল লগাবা ষ্ট্ৰেংথ খতম হৈ যাওঁ এজ আই টোল্ড ইউ আৰ্লিয়াৰ মানে এই নাথাকে ইলাষ্টিচিটি নাথাকে চ' দেৰ ইজ এ ষ্ট্ৰেংথেনিং ছিষ্টেম স্মাৰ্ট বন পাৱাৰ মিক্স এণ্ড মেনি ম'ৰ চ' এইবিলাক কৰিলে চুলিবিলাক আকৌ মানে এই থাকে বঢ়িয়াকৈ মানে ভালকৈ আকৌ ষ্ট্ৰেংথেনিংটো আহি ৰিষ্ট'ৰ হৈ যায় আকৌ ষ্ট্ৰেংথ হৈ যায় এগেইন তোমাৰ চুলিটো ৰেডি হৈ যায় বেলেগ হাৰ্ছ কেমিকেল একচেপ্ট কৰিবৰ কাৰণে বিকজ তুমি চোৱা এটা হেয়াৰত ইমান সোনকালে কৰিলে একচেপ্ট নকৰে হেয়াৰটো এইকাৰণে ছিঙি যায় চ' যিকোনো তুমি ট্ৰিটমেণ্ট কৰা ইউ শ্বুড গিভ এ ইণ্টাৰভেল ইণ্টাৰভেল থাকিব লাগে সদায় আৰু অলৱেজ আস্ক ইউৰ এক্সপাৰ্ট এনি প্ৰব্লেম হি উইল টেল ইউ নিজে নিজে কিছুমান আছে যায় কিনি লয় যায় নিজে নিজে এইটো চেম্পু লগায় নিজকে নিজে ছাজেষ্ট কৰি লয় নেভাৰ এইটো দিব অলৱেজ গ' টু দ্য এক্সপাৰ্ট হি উইল ছাজেষ্ট ইউ একৰ্ডিং টু ইয়'ৰ হেয়াৰ টাইপ তোমাৰ যদি চুলি ডেমেজ হৈ আছে ব্ৰেকেজ হৈ আছে ছাইন নাই এইবিলাক নাই চ' গ' টু ইয়'ৰ এক্সপাৰ্ট তুমি পাৰ্চনেল যেনেকুৱা প্ৰব্লেম বেলেগ হ'ব চলিউশ্যনো বেলেগ হ'ব মানে ট্ৰিটমেণ্টটো বেলেগ হ'ব ডেফিনেটলি তোমাৰ কালাৰ হেয়াৰ কাৰণে কালাৰ ট্ৰিটমেণ্ট আছে স্পাটো এটা হৈ গ'ল নাৰিছমেণ্ট এইটোতো ভাল কথা কৰিব লাগিব নাৰিছমেণ্ট বাট অলপ পাৱাৰফুল ট্ৰিটমেণ্ট যেনে চুলি ছিঙি আছে ব্ৰেকেজ হৈ আছে খালি আমাৰ গা যেতিয়া বেয়া হয় তেতিয়াহ'লে আমি বেলেগ এণ্টিবায়'টিক থাকে এই থাকে এটা ভিটামিন থাকে লাইক নাও ইট ইজ কেৰাটিন অলছো এইবিলাক আছে তো এইবিলাক কি হয় আমি যিমান কেমিকেল কৰোঁ আমাৰ মানে উই লজ দ্য নেচাৰেল ছাইন ইট ইজ ইট ইজ ট্ৰু উই লজ দ্য নেচাৰেল ছাইন এণ্ড এইবিলাক নাথাকে মানে আৰু ইলাষ্টিচিটি এইবিলাক নাথাকে সেইকাৰণে ৰিষ্ট'ৰ কৰিবৰ কাৰণে ট্ৰিটমেণ্টটো বহুত দৰকাৰ হয় ট্ৰিটমেণ্টটো কৰি থাকিব লাগে এভৰি মান্থ যদি ধৰি লোৱা যদি কোনোবা কালাৰ কৰে বা ষ্ট্ৰেটনিং কৰে একবাৰ দুইবাৰ কমচে কম পাঁচ ছয়বাৰ ট্ৰিটমেণ্ট কৰিব লাগিব মানে এবাৰত পাঁচবাৰ ট্ৰিটমেণ্ট ট্ৰিটমেণ্ট ইটছ হেল্ডি আকৌ মানে হেল্ডি হৈ যাব ন চ' এইবিলাক ট্ৰিটমেণ্ট মই সদায় চবকে ছাজেষ্ট কৰোঁ ট্ৰিটমেণ্ট এণ্ড ট্ৰিটমেণ্ট এতিয়া ট্ৰিটমেণ্টৰ কথা হ'ল ট্ৰিটমেণ্ট কৰিবৰ কাৰণে মানে যোনে এনেও কৰিব লাগে আৰু যোনে মানে হাৰ্ছ কেমিকেল লগায় লাইক বহুত ইউজাৰ হয় ন চবেই ধৰুৱা এতিয়া তুমি ষ্ট্ৰেটনিং কৰা বা কালাৰ কৰা এগেইন এইটো গুচি যোৱাৰ পিছত আনমেনেজেবল ফিল কৰা ধৰি লোৱা ষ্ট্ৰেটনিং কৰিছা আচলতে সেইখিনি ধৈৰ্য নাথাকে নাথাকে কাৰণ এবাৰ যেতিয়া আমি এডিক্টেড হৈ যায় এডিক্টেড হৈ যায় এতিয়া আমাৰ প্ৰব্লেমছখিনি আমি দেখা পাওঁ যাৰ চুলিখিনি
স্ট্রেট করাবলগিয়া হৈ আছে মানে বেয়াকে তেও নিজে যে ফিল কৰিছে তেও পড়ালে এবাৰ আবো এক ছয় মাহ এক বছৰ পিছত চালে আকো রিগ্রোথ হৈছে রাজুদা বেয়া লাগিছে আকো মানে যেটা ওপৰৰ পৰা গ্রোথ হয় নিউ গ্রোথ আহিল মানে হেখিনি আমাৰ ধৈৰ্য ধৰিব লাগে কিন্তু হেখিনি নাথাকে কাৰণ কোনেও নিজৰ লুকছ তো আইনাত বেয়াকে চাব নোৱাৰে না না সবে ভাবে একদম মানে বঢ়িয়া থাকক ম্যানেজেবল থাকক ম্যানেজেবল সবে ম্যানেজেবল ডিসিপ্লিন ইউনিফর্ম হেয়ার লাগে কিন্তু হে সময়খিনি তেতিয়া কি কৰিব তেও তেতিয়া সো এবাৰ যদি তুমি কালার কৰি লোৱা বা স্ট্রেটনিং সাপোর্ট হেলদি কৰিব লাগিব ন সো দিজ আৰ বাজেট তেতিয়া পাঁচ বাৰ ছয় বাৰ মান ট্ৰিটমেন্ট তেও কৰিব লাগে কৰি থাকিব লাগে আৰু ঘৰত এতিয়া সাপোজ সকলো ব্যস্ত থাকে কিছুমান মানুহ এনেকুৱা থাকে দিনত কাম কৰিব লাগে ঘৰত ফেমিলি থাকে আহি নিজৰ বাবে টাইম খুব কম পায় তেতিয়া তেও যদি ঘৰতে কিবা কৰিবলগীয়া এনেকুৱা আছে নেকি যে মই ডেফিনেটলি ঘৰত কৰিব পাৰে সো যোনটো প্ৰফেচনেল ট্ৰিটমেন্ট আছে তো ইউ হেভ টু কাম টু ইউ হেভ টু সেলন রাইট যিটো কিছুমান বস্তু নিজে ঘৰত কৰা বহুত দিগদাৰ হয় যেনেকৈ কেৰাটিন ট্ৰিটমেণ্ট হৈ গ'ল যোনটো পাৱাৰফুল ট্ৰিটমেণ্ট বিলাক হৈ গ'ল যোনটো অলপ আছে এইবিলাক কৰা দিগদাৰ হৈ যায় কিন্তু লাইক তুমি যেনে কৈছা ট্ৰিটমেণ্ট কিছুমান আছে যোনটো আমি হোম কেয়াৰ দিয়া যায় সেইটো লগাই থাকিলে হৈ গ'ল যোনটো আমি হোম কেয়াৰ চাজেষ্ট কৰোঁ এইটো নহয় কোনোবা অনলাইন পৰা বাই কৰি ল'লে কোনোবা দোকানৰ পৰা কৰি ল'লে অলৱেজ সব বস্তুর একটা হোম কেয়ার আফটার কেয়ার থাকে তুমি কালার করলে আমি কালার কেয়ার দিব দিও তুমি স্ট্রেটনিং করলে ঘর আফটার স্ট্রেটনিং যখন কেয়ার আমি দিয়া যায় তো সেইবিল করে থাকলে হল আর মাহে মাহে যেনে তোমার মাটি থাকে সেশন থাকে সেটিং থাকবে এনেকা আহি পেলা এটা মই গম পালো আমার স্টাইলিং এর কথা গম পালো স্পা ট্রিটমেন্টের কথা আহিল এতিয়া এটা সময়ত আছিল যেতিয়া আমি স্কুল কলেজত পঢ়ি আছিলোঁ তেতিয়া কোনো হেয়াৰ কালাৰৰ কথা অহাই নাছিল আমি যদি চুলিখিনি যত্ন লৈছিলোঁ খালি হেনা বা জেতুকা পাত আমি ঘৰতে পিছোঁ যিটো গছৰ পাত যিটো নেচাৰেলি তেতিয়া আমাৰো কৰিব মন গৈছিল কিন্তু তেতিয়া বেলেগ অপশ্যনছ একো নাছিল হেয়াৰ যত্ন লোৱা মানে আমি তেল সানো আৰু হেনা কৰোঁ ড্ৰাই হৈ যায় আৰু আমি তেল সানো বাছ দুটা কিন্তু তেতিয়া দেখিছিলোঁ চুলিত মানুহৰ কম পৰিছিল বহুত আমাৰ উপায় আজিকালি আছে ন কালাৰ হওক স্ট্ৰেটনিং হওক যাৰ যেনেকৈ মন যায় কৰিব পাৰি তেতিয়াৰ পৰা কিন্তু প্ৰব্লেম বেছি হ'ল আৰু সেইটোৰ মই নিজৰ এক্সাম্পল দিম মই নিজৰে কওঁ মই এবাৰ ষ্ট্ৰেটনিং কৰাৰ পিছত মোৰ চুলি পকিছে য'ত হাইলাইট কৰিছোঁ তাত চুলি পকিছে গতিকে এনেকুৱা ধৰণৰ সমস্যা মই নিজেও ফেচ কৰিছোঁ এইটো সঁচা কথা চোৱা একচুৱেলি কি হয় নাওডেজ তুমি যোনটো কৈছা হেয়াৰ ড্ৰেছিংটো আছে হেয়াৰ আগত বহুত হেয়াৰ ড্ৰেছিং বেছি আছিলে নাওডেজ কেমিকেল ৱৰ্কছ বেছি হৈ গৈছে নাওডেজ কেমিকেল টেকনলজি বহুত বাঢ়ি গৈছে চ' চবেই আজিকালি মানে ফ'ল' কৰে যে যেনেকৈ মানে কনচাৰ্ণ আছে ষ্টাইলবিলাক চায় কালাৰ চায় বাহিৰত আমাক বহুত ফ'ল' কৰে চাই এটা ব্লণ্ড চাই বা কিবা স্ট্ৰেটনিং চাই এইবিলাক চব কৰিব মন যায় চ' নাওডেজ বহুত কেমিকেলবিলাক আছে চবে কৰিব বিচাৰে ভেৰি গুড কৰিব পাৰে বাট মই যেনেকৈ ক'লোঁ ট্ৰিটমেণ্ট বহুত দৰকাৰ হয় কৰিব লাগে এইবিলাক কেমিকেলটো বহুত ফ্ৰিকুৱেণ্টলি কৰিলেহি চুলিটো সৰে চৰে এইবিলাক মানে যিমান প্ৰব্লেমটো ফেচ কৰে বিকজ অফ দিছ এই যে ট্ৰিটমেণ্ট বেলেঞ্চ নাৰাখে এইকাৰণে আমি যোনটো কোৱা যায় বেলেঞ্চ ৰাখিব লাগে আৰু আগত যোনটো কৈছা তুমি যে ৰাজুদা মই আগতে হেনা চেনা আমি লগাইছিলোঁ ইমান এটা চোৱা নাছিলোঁ হয় না চোৱা হেনাও আগত আছিলে যেনেকৈ হেনা চলিছিলে দিজ আৰ অলছ' এ ভেজিটেবল ডাই আছিলে আগত এইবিলাক চলিছিলে বহুত কিবা কিবি বেলেগ চলিছিলে আগত কিন্তু এতিয়াতো বহুত ভাল ভাল টেকন'লজি আহি গৈছে বেয়া নহয় কিন্তু খুব হাৰ্ছ কেমিকেলবিলাক আছে এইটো বহুত ফ্ৰিকুৱেণ্টলি কৰাটো ভাল নহয় ফ্ৰিকুৱেণ্টলি যিকোনো এক্সাৰচাইজ হ'ব এভৰিথিং ইজ ভেৰি বেড ফ্ৰিকুৱেণ্টলি যিকোনো বস্তু কৰিবা আৰু ভালকৈ ট্ৰিটমেণ্ট নলোৱা ব্ৰেকেজো হ'বই আগতে আমি হেয়াৰ অইল আমাক কৈছিলে মা দেউতাহঁতে আগতে কয় অইল লগাবলৈ চুলিখিনি পুষ্টি পায় এইটো ভাল কথা মই তোমাক অলপ এই কৰিছোঁ তুমি কৈছিলা আগত আমি হেনা লগাইছিলোঁ এই কৰিছিলোঁ কিন্তু ইমান ষ্টাইলতো নাছিলে নাছিলে ইমান তুমি ষ্টাইলটো পোৱা নাছিলা ইমান ষ্টাইল ইমান নাছিলে আজিকালি তুমি এটা হেনাই লগাইছিলা হেনা লগাইছে ঠিক আছে হেনা দিন নাৰিছমেণ্ট আছিলে যেতিয়া পাৰ্ট লগাইছিলোঁ কিন্তু আজিকালি যিকোনো যিকোনো যিকেইটা ষ্টাইল চাই আছা এই ব্লণ্ড এই নীলা এই ইমান কালাৰ কেনেকৈ পাই আছা
উইদাউট কেমিকেল টু উই নেভার গেট না তো দিস ইজ থিং ডু দা মই এটাই কথা কওঁ ডাজেন্ট ম্যাটার ইউ জাস্ট ডু এভরিথিং হোয়াট এভার ইউ ওয়ান্ট বাস ট্রিটমেন্টটো লব থাকিলে কিন্তু মোৰ এইখিনিতে এটা সুধিবলগীয়া আছে যেতিয়া আমি কেমিকেল এতিয়াতো আগতে সেইখিনি সময়ত একো অপশ্যনছ নাছিলে ষ্টাইল কৰাৰ আজিকালি ব্লন কৰিব পাৰোঁ হাইলাইট বিভিন্ন ধৰণে কৰিব পাৰোঁ বহুত আছে মানে এটা দুটাত শেষ কৰিব নোৱাৰি কিন্তু তেলৰ কথালৈ যদি আহোঁ যেতিয়া আমি কেমিকেলি ট্ৰিট আমাৰ হেয়াৰখিনি কৰোঁ যেতিয়া আমি কেমিকেল হেয়াৰ হৈ যায় তেতিয়া আমি তেল লগাব পাৰোঁ নে নোৱাৰোঁ একচুৱেলি কি হয় তেলটো তুমি বেয়া নহয় কিন্তু প্ৰিয়ংকা এটা কথা জানিব লাগিব মই বুজাই দিওঁ তোমাক তেলটো যে আছে তেলটো কেতিয়া লগাব লাগে তেলটো একচুৱেলি বেনিফিট হয় নে নাই তেল অইলিংটো কৰা বহুত ভাল হয় নাৰিছমেণ্ট দিয়ে বহুত ভাল হয় আৰু এইটো প্ৰি কণ্ডিশ্যনাৰো কাম কৰে বাট কেতিয়া ল'ব লাগিব এইটো জানিব লাগিব তুমি ধৰি লোৱা তেলটো লগোৱা তেল কৰিব লগাব লাগে এইটো তুমি গা ধোৱাৰ আগতে তেলটো লগাব লাগিব ভেৰি গুড তুমি কৈছা তেলটো ৰাতি লগাই কেতিয়াবা দিনতো লগাই কিন্তু মই এইকাৰণে কৈছোঁ তুমি তেলটো বেছি লগাই লগাব নালাগে বিকজ ইট ইউৰ হেয়াৰ বিকাম ষ্টিকি অলৰেডি নেচাৰেল হেয়াৰ থাকে নেচাৰেল অইল থাকে আমাৰ চুলিত কি হয় বেছি তেল লগাই যদি ফুৰি থাকোঁ আমি অল ডাষ্ট পলিউশ্যন উইল এবজৰ্ব এট্ৰেক্ট টু হেয়াৰ এণ্ড ক্ৰিয়েট ডেণ্ড্ৰফ আনহেল্ডি হৈ যাব চ' অলৱেজ এইটো মনত ৰাখিবা যেতিয়া তেল লগাবা এঘণ্টা দুই ঘণ্টা আগতে চাবৰ আগত নাৰিছমেণ্ট কৰিবা ভালকৈ হেৰি কৰিবা ইটছ এ প্ৰি কণ্ডিশ্যনাৰ কাম কৰিবা এণ্ড ৱাশ্ব ইট টুৱাইচ অৰ থ্ৰাইচ শ্বেম্পু দিবা বঢ়িয়া আৰু ষ্টিকি হৈ মানে অইলি লৈ চুলিটো ঘূৰিব নালাগে চ' অইল ইজ ভেৰি গুড বাট শ্বেম্পু তেলটো লগাই বেছি দেৰি চুলিত ৰাখিব নালাগে কিছুমান পলিউশ্যন আমি আমি দেখা নাপাওঁ আমি পলিউশ্যনবিলাক আহি থাকে চব এবজৰ্ব কৰে বহি যায় আৰু হেয়াৰবিলাক বহুত বিভিন্ন ধৰণৰ প্ৰব্লেম থাকে হৈ যায় বুজি পাইছানে আৰু এইকাৰণে হেয়াৰ লছৰ প্ৰব্লেম ভাবে তো মেইন হৈ যায় মানে ডেণ্ড্ৰফ হোৱাৰ কাৰণে হেয়াৰ লছটো হৈ থাকে লেতেৰাৰ কাৰণে হৈ যায় ইনফেকশ্যন মানে বহি যায় আৰু অলপ ফাংগাছ টাইপ বহি যায় তো মানুহ ভাবে হেয়াৰ বহুত মানে ষ্ট্ৰেছ লৈ যায় ষ্ট্ৰেছ লৈ পেলাই বহুত ট্ৰিটমেণ্ট কৰে ক'ত ক'ত যায় নট হি টু টেক ষ্ট্ৰেছ ষ্ট্ৰেছ ল'লে আৰু ষ্ট্ৰেছ ইজ অলছ' এ ফেক্টৰ অফ হেয়াৰ লছ ষ্ট্ৰেছ ল'বই নালাগে যদি ডেণ্ড্ৰাফ হৈছে কিবা এটা হৈছে গ' টু দ্য এক্সপাৰ্ট যাই পেলাই যি হৈছে এইটো ডায়গনচিছ ডায়গনোজ কৰিব আৰু এক্সপাৰ্ট ডায়গনোজ কৰিব তোমাৰ যেনেকৈ ট্ৰিটমেণ্ট হয় এণ্টি ডেণ্ড্ৰাফ ট্ৰিটমেণ্ট কৰিব হৈ গ'ল আৰু বেছি যদি প্ৰব্লেম হয় গ' টু দ্য ডাৰ্মাটলজিষ্ট ডাৰ্মা টু দ্য ফৰ দ্য ট্ৰিটমেণ্ট